ট্রেভেল ভিডিও আমি গৈ আছো শিবসাগর এয়া বেকত পার্থ বেকত পার্থই কৈছে যে আমি এদিন ডিব্ৰুগড় যাম আপোনালোক ডিব্ৰুগড়খন দেখুৱাম ওলাই গ'ল কথা মাজতে যে ডিব্ৰুগড় আমি গৈ আছো ত্ৰিদীপ আগতে আপোনালোকে দেখিছে আজি আমি শিবসাগৰ গৈ আছো শিবসাগৰত আমি চামগৈ তলাতল ঘৰ ৰংঘৰ কাৰেংঘৰ আমাৰ ঐতিহ্য আমি সেইবিলাক চাবলৈ গৈ আছো লগতে আমি আমি লাঞ্চ কৰিম সকলোৱে একেলগে কেনেকুৱা লাগিলে জনাব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট দিব আৰু যিসকলে নতুনকৈ চাইছে যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে মানুহে ভিডিঅ'টো পায় আৰু বলকচোন আমি গৈ থাকোঁ আমি আহি আহি শিবসাগৰ পালোহি এয়া বেকত আমাৰ ৰংঘৰ আৰু মানুহ ইমান নাই দেওবাৰ আজি তাতে লকডাউনো লকডাউন নহয় বাৰু কৰোণাৰ কাৰণে মানুহ ইমান অহা নাই পাৰ্থ লগত আছে এয়া হিমাংশু বোলে আমি সোমোৱা নাই আপোনালোকৰ বাহিৰৰ পৰাই আমি দেখুৱাইছোঁ পৰিৱেশটো আমি আহি আহি এতিয়া শিৱদৌল পালোহি আপোনালোকৰ ৰংঘৰ দেখুৱালোঁ ৰংঘৰৰ পিছত এতিয়া আমাৰ বেকত যে দেখিছে এয়া হৈছে শিৱদৌল শিৱসাগৰৰ ঐতিহ্যমণ্ডিত শিৱদৌল আমি ভবা নাছিলোঁ যে আজি শিৱসাগৰ আহিম কিন্তু কোনো প্লেন নকৰাকৈ আমি গুচি আহিলোঁ আৰু কেনেকুৱা লাগিলে আজি দিনটো খুব ভাল লাগিছে খুব ভাল লাগিছে আজি এটা এটা ভুল নামত এটা ওলাই আহি মেলি আমি বহুত দিন ওলাই অহা নাছিলোঁ ঘৰত সোমাই সোমাই আমাৰ আমনি লাগি গৈছিলে আজি তেনেকৈ আমি ওলাই আহিছোঁ ছাডেন এটা মানে এটা ট্ৰিপ আছে ছাডেন ট্ৰিপ এটা আমি ওলাই আহি তেনেকৈ আমি শিৱসাগৰ পামহি বুলি আমি ভবাই নাছিলোঁ আমি এই যে বেকত দেখিছে এয়া হৈছে আমাৰ শিৱদৌল নিচেই কাষতে আছে আমাৰ শিৱসাগৰ পুখুৰী তাৰ পৰিৱেশটো আপোনালোকক দেখুৱাম এয়া আমাৰ শিৱসাগৰ পুখুৰী আমি শিৱসাগৰ পুখুৰীৰ আপোনালোকৰ পৰিৱেশটো দেখুৱাইছোঁ আমাৰ লগত কণমানি এটা আছে আমাক মাছবিলাক দেখুৱাইছে চাওকচোন এনেকৈ সৰু সৰু মাছবিলাক ব্ৰেড দলিয়াইছে আমাক টিভিতে মাছবিলাক কেনেকৈ ওলাই আহিছে চাওক হা ক'ত চিয়াম তেওঁলোকে ব্ৰেড দি আছে মাছ ওলাইছে কাছ ওলাইছে চাওকচোন কিমান এটা ধুনীয়া পৰিৱেশ পোৱালি পোৱালিয়ে গাব পোৱালি গাব এবিচিডি গা
যিমান মানুহ আগতে হয় এতিয়া বহুত কমি গ'ল চাগে বহুত নাই এবাৰ মানুহ একেবাৰে বিক্ৰী নাই কিছুমান ভয়তে নাখায় কিছুমান খাই বাৰু আমি আহি আছিলোঁ আজি শিৱসাগৰ আপোনালোকক শিৱদৌল দেখুৱালোঁ ৰংঘৰ দেখুৱালোঁ এতিয়া আমাৰ ভোক লাগিছে আমি খানা খাম আমাৰ আমি ৰৈছোঁহি খানা খাবৰ কাৰণে এই ৰেষ্টুৰেণ্টখনৰ আপোনালোকৰ নামটো কি আছিলে প্ৰথম কেমলিন আপোনালোক আহিব এদিন ইয়াত খাবহি খুব ধুনীয়া খানা আপোনাৰ আপোনালোকৰ বেষ্ট কুক হ'ল এজন হৈছে আমাৰ মেইন কুক ৰাজুনাথ তো আমাক কি খোৱাব আজি আপোনালোকে হেৰি লওক চিকেন চাংগেজি ল'ব পাৰে স্পেচিয়েল ডিছ চিকেনৰ ভিতৰত আছে চাংঘাই চিকেন ল'ব পাৰে চিকেনৰ ভিতৰত বৰ্তমান আমি তন্দুৰটো বহুব নাইতো আপোনালোকে এই কৰোণাৰ দিনত কিবা অসুবিধা কি পালে মানে প্ৰথম আমাৰ লকডাউন হৈ থাকোঁতে অলপ দিন আমাৰ বন্ধই আছিলে তাৰপাছত আমি গোটেই হোটেল গোটেই বাউণ্ডেৰী চেনিটাইজ কৰিলোঁ তাৰপাছত যেতিয়া হোটেল খুলিবলৈ পাৰ্মিশ্যন দিলে তাৰপিছত আমি হোটেল আৰম্ভ কৰিলোঁ কিন্তু প্ৰথম আমাৰ অলপ প্ৰব্লেম হৈছিল মানুহ নাছিলে তাৰপিছত লাহে লাহে আমি পাই গৈছোঁ গোটেইখিনি এতিয়া মানুহ লাহে লাহে নৰ্মেল হৈছে শিৱসাগৰ ভটীয়া পাৰ আছে আমাৰ কেমলিন বাইপাছৰ পৰা 100 মিটাৰ দূৰত্বতে আমাৰ কেমলিন ৰেষ্টুৰেণ্টখন আছে এচি ধাবা ইয়ালৈ আহিব আপোনালোকে সময় লৈ পেলাই আহক ইয়াত এনজয় কৰক ভাল পাব যথেষ্ট ভাল পাব আমি আহিলোঁ আজি শিৱসাগৰ গোটেই দিনটো আমি শিৱসাগৰত কটালোঁ আপোনালোকক আমি কৈছিলোঁ যে তলাতল ঘৰ দেখুৱাম কিন্তু আমি দুখিত যে আমাৰ সময় কিছু অভাৱ হ'ল সেইকাৰণে আমি আপোনালোক তলাতল ঘৰৰ পৰিৱেশটো দেখাব নোৱাৰিলোঁ আমি ৰংঘৰ দেখুৱালোঁ আপোনালোকক আমি শিৱদৌল দেখুৱালোঁ আৰু লগতে আমাৰ শিৱসাগৰ পুখুৰী আমি আপোনালোকক দেখুৱালোঁ তাৰ পৰিৱেশটো দেখুৱালোঁ নিশ্চয় আপোনালোকৰ চাগে ভিডিঅ'টো ভাল লাগিলে চ' চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই